নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম ৰাইফলছত ওলোৱা যিখিনি পোষ্ট আছিলে, পোষ্টখিনিত আপোনালোকে কোনে কোনে এপ্লাই কৰিব পাৰিব, কোৱালিফিকেশ্যন কিমান লাগিব, কেনেদৰে এপ্লাই কৰিব পাৰিব আৰু কোনখিনি আপোনালোকৰ ইলিজিবল হ'ব এপ্লাই কৰিবৰ কাৰণে পোষ্টসমূহ, সকলোখিনি ইনফৰ্মেশ্যন মই আপোনালোকক জনাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এইখন হৈছে আছাম ৰাইফলছৰ ফালৰ পৰা অহা অফিচিয়েল এডভাৰ্টাইজমেণ্ট। আৰু যোনসকল কেণ্ডিডেটৰ কোৱালিফিকেশ্যন মিলে তথা ইলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব লাগিব। 13 আগষ্টৰ আগতে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰিব লাগিব অফলাইন যোগেদি। আৰু ইয়াতে এটা কথা উল্লেখ কৰিছে যে দ্য ৰিক্ৰুইটমেণ্ট ইজ এপ্লিকেবল ফৰ ইলিজিবল ডিপেণ্ডেণ্ট ফেমিলি মেম্বাৰ অফ আছাম ৰাইফলছ পাৰ্চনেল কিল ইন একশ্যন। তো যোনখিনি পৰিয়ালৰ কোনোবা যদি ফেমিলি মেম্বাৰ আছাম ৰাইফলছত কাম কৰি থকা অৱস্থাত মৃত্যু হৈছিলে, তেওঁলোকৰ ফেমিলি বা পৰিয়ালবৰ্গই এই পোষ্টবিলাকত এপ্লাই কৰিব পাৰিব। তো যদি আপোনালোকৰ কোনোবা ফেমিলিৰ মানুহ আছাম ৰাইফলছত কাম কৰি থকা অৱস্থাত মৃত্যু হৈছিল, তো তেওঁলোকৰ কাৰণে এই অফাৰটো দিছে, ভাল অফাৰ হয়। তেওঁলোকৰ ল'ৰা ছোৱালীখিনি বা তেওঁলোকৰ ঘৰৰ ফেমিলি মানুহে এপ্লাই কৰিব পাৰিব। তাৰ কাৰণে কোৱালিফিকেশ্যনটো বৰ বেছি টানকৈ দিয়া নাই, গতিকে আপোনালোকে সকলোখিনি চাব, জনাই দিয়া হ'ব। ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট আছে, টোটেল পোষ্ট আছে 79 আছে। আৰু কোনটো পোষ্টত কেনেদৰে এপ্লাই কৰিব লাগিব, কোৱালিফিকেশ্যন কিমান লাগিব জনাই দিছোঁ। হাউ টু এপ্লাই কৰিবৰ কাৰণে এখন আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব লাগিব আৰু এপ্লিকেশ্যন ফৰ্মখন উপলব্ধ হৈ আছে আছাম ৰাইফলছৰ অফিচিয়েল ৱেবছাইটত। সেইখন ডাউনলোড কৰি পিনি আপোনালোকে ফিল আপ কৰি পঠাব লাগিব। এইটো এড্ৰেছত ইয়াত এড্ৰেছ দি দিয়া আছে, ডিৰেক্টৰেট জেনেৰেল আছাম ৰাইফলছ ৰিক্ৰুইটমেণ্ট ব্ৰাঞ্চ লেটগড় শ্বিলং মেঘালয় 793010, তাত আপোনালোকে পঠাব লাগিব। আৰু ইয়াত আপোনালোকৰ যিখিনি উল্লেখ কৰা আছে মেডিকেলকে আদি কৰি ফিজিকেল যোনখিনি ষ্টেণ্ডাৰ্ড হয় সেইখিনি সকলোখিনি দি থোৱা আছে, আপোনালোকে চাব পাৰিব। এডভাৰ্টাইজমেণ্টৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ। এতিয়া ল'ৰা হ'লে কিমান কি কৰিব লাগিব, ৰাণ দিয়া আছে, ফিজিকেল ইফিচিয়েঞ্চি, ল'ৰাসকলে 5 কিলোমিটাৰ দৌৰিব লাগিব 24 মিনিটত, ছোৱালীসকলে দিছে 1.6 কিলোমিটাৰ, ঠিক তেনেদৰে বেলেগ বেলেগ আছে। আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকে পোষ্টেল অৰ্ডাৰ দিব লাগিব 25 টকীয়া ডাক টিকট লগাই IPO। আৰু ইয়াত আপোনালোকৰ উল্লেখ কৰা আছে কোনটো পোষ্টত কিমান এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আৰু বয়স, যিটো হৈছে জেনেৰেল ডিউটি, ল'ৰা ছোৱালীসকলে এপ্লাই কৰিব পাৰিব। আৰু মেট্ৰিক পাছ হ'লে পোষ্টত এপ্লাই কৰিব পাৰিব, বয়স আছে 18-30 বছৰ, ৰিলেক্সেশ্যন দিয়া থাকিব। হাবিলদাৰৰ যিটো আছে আপোনালোকৰ ক্লাৰ্ক, তাত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। তাৰপিছতো আছে আপোনালোকৰ পাৰ্চনেল এছিষ্টেণ্ট, তাত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। আৰু ইয়াতো আছে আপোনালোকৰ ৰেডিঅ' মেকানিক, তাত মেট্ৰিক পাছ কৰি পিনি আপোনালোকৰ IDR চাৰ্টিফিকেট লাগিব ৰেডিঅ' মেকানিকৰ। ইলেক্ট্ৰিকেল ফিটাৰ আছে ছিগনেল, তাতো আপোনালোকে 10 পাছ কৰি পিনি ফিটাৰৰ চাৰ্টিফিকেট লাগিব IDR। আৰু ইয়াত আপোনালোকৰ ৰাইফলমেন আছে, ইয়াত আছে আপোনালোকৰ আৰ্মাৰ, ইলেক্ট্ৰিচিয়ান, এইখিনি আছে, ইয়াত আপোনালোকৰ IDR লাগিব নিশ্চয় জানে। নাৰ্ছিং, কাৰ্পেণ্টাৰ, কুক, এইবিলাক আছে। আৰু ইয়াত উল্লেখ কৰিছে যিটো কুকৰ পোষ্ট আছে, তাত আপোনালোকৰ 10 পাছ হ'ব লাগিব, লগতে কুকৰ এখন চাৰ্টিফিকেট থাকিলে আপোনালোকৰ অগ্ৰাধিকাৰ দিয়া হ'ব। ফিমেল এটেণ্ডেণ্ট আছে, ইয়াত 10 পাছ কৰিব লাগিব, এইটো অকল ছোৱালীৰ বাবে ৰাখিছে, 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতো চাফাই বুলি এটা আছে, ইয়াতে কেণ্ডিডেট ল'ৰাসকলে এপ্লাই কৰিব পাৰিব, চাফাইটো 10 পাছ কৰা হ'ব লাগিব। ইয়াত ৱাটছমেন বুলি আছে, এইটোতো 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। বাৰ এনেকুৱা ধৰণৰ পদখিনি আছে, যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলিছে তেতিয়াহ'লে নিশ্চয় এপ্লাই কৰিব পাৰিব। ইয়াত সকলোখিনি ইনফৰ্মেশ্যন অফিচিয়েল ৱেবছাইটত দি থোৱা আছে, আপোনালোকক মই যিহেতু দি ৰাখিছোঁ। এখন হৈছে এপ্লিকেশ্যন ফৰ্মখন, এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াব আৰু ভালদৰে ফিল আপ কৰি পিনি আপোনালোকে সেই এড্ৰেছটোত পঠাই দিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, কিবা বুজি নাপালে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব পাৰিব আৰু আপোনালোকৰ কোনোবা যদি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰিব। তো এতিয়ালৈ ইমানে, পুনৰ লগ পাম, ধন্যবাদ।